নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেণ্টেললৈকে আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে চাৰি হেজাৰ পাঁচশ পদৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন যিহেতু চলি আছে যোৱা আঠাইছ তাৰিখৰ পৰা ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন চলি আছে ফাৰ্ষ্ট ফেজৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন অহা একত্ৰিছ জানুৱাৰীত শেষ হ'ব আৰু তাৰ প্ৰাক মুহূৰ্তত আজি ছেকেণ্ড ফেজৰ লিষ্টখন প্ৰকাশ পাইছে আৰু এই ছেকেণ্ড ফেজৰ লিষ্টখন প্ৰকাশ পোৱাৰ লগে লগে প্ৰাৰ্থীসকলৰ মাজত কিছু চিন্তা পৰিলক্ষিত হৈছে কিয়নো আজি যিহেতু যিখন লিষ্ট ওলাইছে চিৰিয়েল নাম্বাৰ পাঁচ হাজাৰৰ পৰা ওলাইছে পাঁচ হাজাৰৰ পৰা ছয় হাজাৰলৈকে কেণ্ডছখনি মাতিছে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে যোৱা ফাৰ্ষ্ট ফেজৰ যিখন ডকুমেণ্টছ লিষ্ট আছিল সেইখনত যিহেতু দুহেজাৰ ছয়শ ঊনচল্লিছলৈকে মাতিছিল আৰু আজি যিহেতু পাঁচ হাজাৰৰ পৰা মাতিছে গতিকে মাজৰখিনি কেনেডছ কি হ'ল এইখিনি বিষয়ক লৈ প্ৰাৰ্থীসকলে এতিয়া বিভিন্নজনে বিভিন্ন ধৰণৰ কুৱেশ্যন কৰি আছে এতিয়া ডিৰ ফালৰ পৰা যদিও স্পষ্টকৈ জনা নাই তেওঁলোকে কি পদ্ধতি অৱলম্বন কৰি এনেকুৱাকৈ মাতিছে সেইটো এতিয়ালৈ স্পষ্টকৈ কোনেও ক'ব নোৱাৰে এতিয়া যদি আমি চাব যাওঁ যে ফাৰ্ষ্ট ফেজত মাতিছিল দুহেজাৰ ছয়শ ঊনচল্লিছগৰাকী আৰু আজি মাতিছে এক হাজাৰ ঊনপঞ্চাছগৰাকী ট'টেল তিনি হাজাৰ ছয়শ আঠাশীগৰাকী প্ৰাৰ্থীক মাতিলে এতিয়া এইটো ফালৰ পৰা চাবলৈ গ'লে ওৱান ইজ টু ওৱান ৰেচিঅ' মেনচন কৰা বুলি এটা অনুমান কৰিব পাৰি এতিয়া তিনি হাজাৰ ছয়শ আঠাশীজন প্ৰাৰ্থীক যদিহে ফিজিকেল ডকুমেণ্টছৰ ভেৰিফিকেশ্যনৰ কাৰণে মাতিছে বাকী আৰু চাৰি হাজাৰ পাঁচশ হ'বলৈ আঠশ কেণ্ডিডেটছ বাকী থাকিল এতিয়া এই আঠশ কেণ্ডিডেটছক কাৰণে লিষ্ট ওলাবনে নলায় সেইটো সেই এতিয়ালৈকে স্পষ্ট হোৱা নাই যিহেতু যোৱা আঠাইছ তাৰিখৰ পৰা ফেব্ৰুৱাৰী ছয় তাৰিখলৈকে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে ডেট এটা নিৰ্ধাৰণ কৰা হৈছিল গতিকে আজি যিখন লিষ্ট ওলাইছে সেই লিষ্টখনৰ আধাৰত অহা এক তাৰিখৰ পৰা তিনি তাৰিখলৈকে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন চলিব গতিকে সেইফালৰ পৰা চাবলৈ গ'লে আৰু তিনিদিন মাজতে বাকী থাকিব এই তিনিটা দিনৰ কাৰণে আকৌ এখন লিষ্ট ওলাব নেকি সেইটো বিষয়েও প্ৰাৰ্থীসকলৰ মানে এতিয়া উৎকণ্ঠা আৰম্ভ হৈছে আৰু বহুতেও কৈছে যে মোৰ মাৰ্ক থকাৰ পিছতো মোৰ নামটো অহা নাই এতিয়া শিক্ষা বিভাগৰ ফালে কি ষ্ট্ৰেটেজী অৱলম্বন কৰি লিষ্টকেইখন পাব্লিছ কৰিছে সেইটো স্পষ্টকৈ আমিও নেজানিম এতিয়া যদিহে ওৱান ইজ টু ওৱান ৰেচিঅ' মেনচন কৰি কিনে প্ৰাৰ্থীসকলক মাতিছে তেতিয়াহ'লে দুখন লিষ্ট মিলি কেনে তিনি হাজাৰ ছয়শ আঠাশীগৰাকী প্ৰাৰ্থীক ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে মাতিছে এতিয়া কথাটো হ'ল আৰু বাকী থাকিল আঠশ কেণ্ডিডেটছ এতিয়া এই কেণ্ডিডেটছখিনি যদিহে আমি পি ডাব্লিউ ডি বা ইচিএ স্পৰ্টছ এনেকৈ কেণ্ডিডেটছখিনিক ধৰি লওঁ তেতিয়াহ'লে চাৰি হেজাৰ পাঁচশ কেণ্ডিডেটছ মানে কি হৈ যায় সেই অনুগত চাবলৈ গ'লে হয়তো লিষ্ট আকৌ কেনেকুৱা ধৰণৰ পাব্লিছ হয় সেইটো আমি সময়ত জানিব পাৰিম আৰু যদি এইখিনি কেণ্ডিডেটছৰ ভিতৰত এইখিনিও সোমাই আছে তেতিয়াহ'লে আকৌ এখন লিষ্ট প্ৰকাশ পোৱাৰ যথেষ্ট চান্সেছ থাকিব থাৰ্ড লিষ্ট ওলোৱা এনেও সম্ভাৱনা যথেষ্ট আছে কাৰণ যদিহে ওৱান ইজ টু ওৱান ৰেচিঅ' মেনশ্যন কৰি মানে কি প্ৰাৰ্থীসকলক সময় তেতিয়াহ'লে নিশ্চয় এখন লিষ্ট ওলাবই গতিকে এতিয়া যদিহে এই যে ছাব্বিছশ ঊনচল্লিছৰ পৰা জঁপিয়াই কিনে পাঁচ হাজাৰ পাঁচৰ পৰা মাতিলে এই মাজৰখিনি হয়তো স্পৰ্টছ ই যিখিনি আডাৰ মানে ই চি এ চাৰ্টিফিকেট বা পি ডাব্লিউ ডি এন চি চি হয়তো এইখিনি কেণ্ডিডেটছৰ কাৰণেও ৰৈ কিনে এইখিনি কেণ্ডিডেটছক পাঁচ হাজাৰৰ পৰা আৰম্ভ কৰিব পাৰে এইটো কিন্তু মই ভবাহে কথা মই এইটো স্পষ্টকৈ নিশ্চয় নাজানিম কাৰণ যিহেতু শিক্ষা বিভাগৰ ফালৰ পৰা কোনো ধৰণৰ এইটোৰ মতামত আগবঢ়োৱা নাই যদিহে তেনেকুৱা হয় তেতিয়াহ'লে থাৰ্ড লিষ্টখন যদি প্ৰকাশ পাওঁ তেতিয়া সেই থাৰ্ড লিষ্টখন আৰু কিমান সংখ্যক প্ৰাৰ্থীৰ নাম অহাৰ চান্সেছ থাকিব তালৈকে আমি অপেক্ষা কৰিব লাগিব কিন্তু এতিয়ালৈকে যিটোখন লিষ্ট প্ৰকাশ পায় তাত তিনি হাজাৰ ছয়শীগৰাকী প্ৰাৰ্থীৰ নাম আহিছে আৰু বাকী সেইফালে বাকীখিনি আপোনাৰ প্ৰায় নশমান আৰু পদৰ কাৰণে সেইখিনি হয়তো যদি ইয়াৰ ভিতৰত এই নশ বজাৰ ভিতৰত যদি আকৌ আপোনাৰ পি ডাব্লিউ ডিখিনিক ধৰা হয় বা যিখিনি চি এ চাৰ্টিফিকেট আবেদন কৰা সেইখিনিক ধৰি কিনে আৰু যদি কিছুসংখ্যক পদ সদায় এখন লিষ্ট নিশ্চয় ওলোৱাৰ চান্সেছ আছে গতিকে সেইখিনি সেইখন লিষ্টত কিমান সংখ্যক প্ৰাৰ্থীক মাতে সেইটো এতিয়ালৈকে স্পষ্ট হোৱা নাই এতিয়া শিক্ষা বিভাগে কি ৰেচিঅ' মেনচন কৰে সেইটো আমি যিহেতু ন'টিছ ওলোৱা নাই গতিকে সেইটো আমি সময়লৈকে অপেক্ষা কৰিব লাগিব আৰু যিসকলৰ নাম অহা নাই আপোনালোকে ধৰি যৰক কি ৰেচিঅ' মেনচন কৰি তেওঁলোকে মাতিছে সেইটোৰ কাৰণে নিশ্চয় আমি কিছুনো অপেক্ষা কৰিলে জানিব পাৰিম আৰু এইখন লিষ্টৰ মতে যিহেতু একৰ পৰা তিনি ফেব্ৰুৱাৰীৰ ভিতৰত ভেৰিফিকেশ্যন সমাপ্ত হ'ব আৰু সেইফালে যিহেতু ছয় তাৰিখে কৰিছিল গতিকে অহা দুই তাৰিখ মানে হয়তো আৰু এখন লিষ্ট পাব্লিচৰ চামচেছ থাকিব গতিকে সেইখনলৈকে আমি সকলোৱে অপেক্ষা কৰিব লাগিব এতিয়া সকলোৱে ধৰিব লাগিব যদি আপোনালোকৰ নাম অহা নাই বা ডিষ্ট্ৰিকে কার্ট অফ ভাৰ কৰাৰ যদি নাম অহা তেতিয়াহ'লে আমি সকলোৱে অপেক্ষা কৰিব লাগিব যদি আকৌ লিষ্ট প্ৰকাশ পায় এতিয়া আমি যিখিনি জানিছোঁ সেইখিনি হ'ল যে তিনি হাজাৰ ছয়শ যিগৰাকী প্ৰাৰ্থীক মাতিছে যদিহে ইয়াৰ ভিতৰত যিখিনি ই চি এ চাৰ্টিফিকেটে আপোনালোকৰ প্ৰাৰ্থীসকলৰ নাম সোমাই থকা নাই তেতিয়াহ'লে এই বাকী হয় তেওঁলোকৰ ভেৰিফিকেশ্যন অলৰেডি হৈয়ে গৈছে ই চি এলখিনি গতিকে তেনেকুৱাকৈ চাবলৈ গ'লে কিন্তু আৰু যিখন লিষ্ট প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে তাত কিন্তু বেছিঙৰ প্ৰাৰ্থীৰ নাম অহাৰ চান্সেছ নাথাকিব গতিকে সেইটো কিন্তু আমি সময়লৈকে অপেক্ষা কৰিব লাগিব আজি এক হেজাৰ প্ৰাৰ্থীৰ নাম আহিছে আৰু এইখিনি প্ৰাৰ্থীয়ে একৰ পৰা তিনি তাৰিখৰ ভিতৰত ভেৰিফিকেশ্যন কৰিব লাগিব আৰু তাৰ আগে হয়তো অহা সোমবাৰে কিন্তু এখন ন'টিছ নতুবা লিষ্ট এখন অহাৰ যথেষ্ট সময় নাথাকিব যেতিয়া ছয় তাৰিখলৈকে লিখিছিলে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে গতিকে সেইটোৰ কাৰণে আমি সকলোৱে অপেক্ষা কৰিব লাগিব গোটেই ধৈৰ্য ধৰক আৰু ইয়াৰ কাৰণে নিশ্চয় শিক্ষা বিভাগৰ ফালৰ পৰা ৰেচিঅ' বা যিয়ে নহওক আৰু কিবা নহয় কিবা ন'টিছ এখন আহিব কিন্তু এতিয়ালৈকে তিনি এছ এশ যিগৰাকীক ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে ইনভাইট কৰিছে বাকী আৰু আঠশ কেণ্ডিডেটছ যিহেতু পদ বাকী আছে গতিকে এইখিনি ভিতৰত হয়তো ই চি এ কেণ্ডিডেটছখিনি সোমাই থাকিবও পাৰে আৰু যদি সোমাই থাকে তেতিয়াহ'লে নেক্সট যিখন লিষ্ট থাকে তেতিয়াহ'লে তাত হয়তো বেছি কেণ্ডিডেটছ নামাতিবও পাৰে সেইটো আমি সময়লৈকে আমি জানিব পাৰিম এতিয়া এই যি গেপ থাকি গ'ল এইটো গেপ কিহৰ গেপ সেইটো আমি সময়লৈ অপেক্ষা কৰিব লাগিব সকলোৱে গতিকে এইখিনি আপোনালোকক জনালোঁ নিৰ্দিষ্ট যিহেতু কোনো ধৰণৰ নিৰ্দেশনা নাই বা ন'টিছ অহা নাই গতিকে সেইটো আমি আনুমানিকভাৱে কথাখিনি ভাবি আপোনালোকক কৈছোঁ আপোনালোকে কিভাৱে কমেণ্টছ কৰিব আৰু এনেকুৱাকৈ চাবলৈ গ'লে সময়লৈকে আমি অপেক্ষা কৰিব লাগিব ধন্যবাদ